নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, মানুহৰ দেহত বা মানুহৰ শৰীৰৰ কোন ঠাইত তিল থাকিলে ভাগ্যশালী হয়, তাৰেই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, জ্যোতিষশাস্ত্ৰ অনুসৰি মানুহৰ শৰীৰৰ তিলৰ বহুতো মহত্ব আছে। যদি মানুহৰ মাথাত তিল থাকে তেন্তে ৰাজনীতিবিদ হয়, মাথাৰ পিছফালে যদি তিল থাকে তেন্তে প্ৰচুৰ পৰিমাণে অৰ্থ লাভ হয় আৰু দাম্পত্য জীৱন সুখৰ হয়। দুই নম্বৰতে কপালৰ মাজত তিল থাকিলে মানসিক বৃদ্ধি হয় আৰু বুদ্ধিৰ বিকাশ ঘটে। কপালৰ সোঁফালে তিল থাকিলে জীৱনসংগী সৎ হয়, কপালৰ বাওঁফালে তিল থাকিলে বহুতো ভাগ্যৱান হয়। তিনি নম্বৰতে সোঁচেলাৰিত তিল থাকিলে বহুত সুখত দিন কটাব পাৰে আৰু বাওঁচেলাৰিত তিল থাকিলে বেছি সুখো নহয় আৰু বেছি দুখো নহয়, অৰ্থাৎ মধ্যমীয়াকৈ দিন কটাব পাৰে। সোঁচেলাৰি আৰু বাওঁচেলাৰি সোঁমাজত তিল থাকিলে সংসাৰত অশান্তি সৃষ্টি হয়। চাৰি নম্বৰতে কাণত তিল থাকিলে দীৰ্ঘ আয়ুস হয়, অৰ্থাৎ মানুহজন বহু বছৰ জীয়াই থাকে। কাণত তিল থাকিলে ধনী ঘৰৰ ছোৱালীক বিবাহ কৰিব পাৰে। পাঁচ নম্বৰতে নাকত তিল থাকিলে পৰিশ্ৰমিক হয় আৰু ভাল বন্ধু থাকে। ছয় নম্বৰতে ঢেঁতুৰিত তিল থকা মানুহ সহজ সৰল স্বভাৱৰ হয়। সাত নম্বৰতে ডিঙিৰ গলত তিল থাকিলে সৌভাগ্যৰ প্ৰতীক, সোঁগলত তিল থাকিলে সৌভাগ্যত দিন কটাব পাৰি। যদি বাওঁগলত তিল থাকে তেন্তে আপোনাৰ কেতিয়াবা কেতিয়াবা সম্পদ হানি হ'ব পাৰে। আঠ নম্বৰতে সোঁকান্ধত তিল থাকিলে বহুত সাহসী লোক হয় আৰু বাওঁকান্ধত তিল থাকিলে উদাসীনতাৰ মনৰ হয়। ন নম্বৰতে পিঠিত তিল থাকিলে দয়ালু, সাহসী, সমতাশালী আৰু এক মনৰ মানুহ হয়, এওঁলোকৰ লগত যুক্তিতৰ্ক কৰাটো সহজ নহয়। দহ নম্বৰতে পেটত তিল থকা লোক ধৰ্মপৰায়ণ হয়, সোঁপেটত তিল থাকিলে ধৰ্মপৰায়ণ আৰু বাওঁপেটত তিল থাকিলে হিংসাপৰায়ণ হয়। আজিলৈ ইমানেই।